নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ জব মিছাম ইউটিউব চেনেলটোলৈ। নতুনকৈ দুটা বিভাগৰ পৰা পদ মুকলি হৈছে আৰু এই পদবোৰ ক'ৰ পৰা আহিছে আৰু কিদৰে এপ্লাই কৰিব লাগিব, এডুকেশ্যন কোৱালিফিকেশ্যন কি বিচাৰিছে, লাষ্ট ডেট কেতিয়া, এই বিষয়ে এই ভিডিঅ'ত অতি কম ভিতৰত আলোচনা কৰিম। গতিকে ভিডিঅ'টো স্কিপ নকৰি সকলোকে চাই থাকিব আৰু যিসকল বন্ধু বান্ধৱীয়ে এতিয়ালৈকে জব মিছাম ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। এই এডভাৰ্টাইজমেণ্টখন আহিছে ৰঙাপাৰা কলেজ শোণিতপুৰৰ ফালৰ পৰা। ইয়াত তিনিটাকৈ গ্ৰেড ফ'ৰ পষ্ট মুকলি হৈছে আৰু ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে 8 পাছ। যিসকলে 8 পাছ কৰিছে এই পষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব আৰু বয়স বিচাৰিছে 18 বছৰৰ পৰা 40 বছৰ বয়সলৈকে আৰু গভৰ্ণমেণ্টৰ অনুসৰি SC ST OBC MOC ৰিছিলেকশ্যন দিয়া হৈছে। আৰু এই পষ্টটোৰ কাৰণে আপোনালোকে অফলাইন মেনখন এপ্লাই কৰিব লাগিব। ইয়াৰ এডভাৰ্টাইজমেণ্টখন ভিডিঅ'টোৰ তলত দি দিম, আপোনালোকে তাত গৈ ভালদৰে চাই ল'ব পাৰিব। আৰু এই এডভাৰ্টাইজমেণ্টখন আহিছে MNC বালিকা মহাবিদ্যালয় নলবাৰী ফালৰ পৰা। ইয়াৰ প্ৰথম পষ্টটো হৈছে জুনিয়ৰ এছিষ্টেণ্ট আৰু এই টোটেল পষ্ট দুটা। এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে ডিগ্ৰী পাছ, আৰ্টছ ছায়েন্স কমাৰ্চ যিকোনো ষ্ট্ৰীমৰ পৰা আপোনালোকে ডিগ্ৰী পাছ কৰা হ'ব লাগিব আৰু লগতে 3 মহীয়া কম্পিউটাৰ চাৰ্টিফিকেট বিচাৰিছে। 2 নম্বৰ পষ্টটো হৈছে গ্ৰেড 4 আৰু এই টোটেল পষ্ট 4টা। এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে 8 পাছ আৰু বয়স বিচাৰিছে 18 বছৰৰ পৰা 40 বছৰ বয়সলৈকে আৰু SC ST OBC MOC গভৰ্ণমেণ্টে ৰুল অনুসৰি ৰিষ্ট্ৰিকশ্যন দিয়া হৈছে। আৰু এই পষ্টটো এপ্লাই কৰিবলৈকে আপোনালোকে 15 দিন সময় দিয়া হৈছে। এই 15 দিনৰ ভিতৰত আপোনালোকে আবেদন কৰিব লাগিব আৰু এই পষ্টটোৰ কাৰণে আপোনালোকে অফলাইন মাধ্যমত এপ্লাই কৰিব লাগিব। ইয়াৰ এডভাৰ্টাইজমেণ্টখন ভিডিঅ'টোৰ তলত দি দিম, আপোনালোকে তাত গৈ ভালদৰে চাই ল'ব পাৰিব।